নমস্কাৰ কৃষক বন্ধু বান্ধৱীসকল, বিশ্বনাথ কৃষি সখী চেনেলৰ আজিৰ ভিডিঅ'টোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এইটো হ'ল জাম্বু ৰেড ড্ৰেগন ফল, ভিতৰত ৰঙা থকা আৰু দেখিবলৈ সাইজটো কেনেকুৱা চাওকচোন, ইমান ধুনীয়া ধুনীয়া ডাঙৰ ডাঙৰ। এই ড্ৰেগন ফলৰ সাইজ কমেও 500 গ্ৰাম হ'ব। এটা 600-700 মানলৈকে এই ড্ৰেগন ফলৰ ওজন থাকে। গতিকে এই জাম্বু ৰেড ড্ৰেগন আৰু চি ভেৰাইটি এই দুটা জাত অত্যন্ত লাভজনক খেতি। এই দুটা জাত অতি ডাঙৰ ড্ৰেগন ফলৰ জাত। গতিকে ইয়াৰ পুলি যদি আপোনালোকে বিচাৰে, মোৰ লগত এভেইলেবল আছে এই ড্ৰেগন ফলৰ পুলি। ড্ৰেগন ফল বুলি ক'লে জাতটো চাব লাগিব, কাৰণ ডাঙৰ সৰু বিভিন্ন প্ৰকাৰৰ ড্ৰেগন ফল আছে। ডাঙৰ জাতৰ ৰুলে বজাৰত সহজে বিক্ৰী হয় আৰু সৰু সৰু জাতৰ হ'লে বজাৰ পাবলৈ টান। গতিকে ড্ৰেগন ফল ৰোৱাৰ সময় এতিয়া জানুৱাৰীৰ পৰা মাৰ্চ মাহলৈকে ৰুব পাৰি। আপোনালোকে যদি ড্ৰেগন ফলৰ পুলি বিচাৰে, মোৰ লগত আছে। আৰু শ্যাম ৰেড, পিংক ৰোজ ইত্যাদি ড্ৰেগন ফলৰো পুলি পাব। মোৰ কণ্টেক্ট নম্বৰটো স্ক্ৰীনত দিয়া আছে, আপোনালোকে যোগাযোগ কৰি পুলি নিব পাৰে। অত্যন্ত লাভজনক আৰু সুস্বাদু ড্ৰেগন ফল। ভিডিঅ'টো ভাল লাগিলে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।